বাংলাদেশত হৈ থকা হিন্দু নিৰ্যাতনৰ বিৰুদ্ধে ডিফুথ লোকজাগৰণ মঞ্চৰ প্ৰতিবাদ মঙলবাৰে দিনৰ বাৰ বজাত ডিফুত লোকজাগৰণ মঞ্চই প্ৰতিবাদ সাব্যস্ত কৰে বাংলাদেশত হিন্দু সম্প্ৰদায়ৰ ওপৰত চলা নিৰ্যাতনৰ প্ৰতিবাদত আজি ডিফুট লোকজাগৰণ মঞ্চ মধ্য কাৰ্বি আংলং জিলা অসমৰ তৰফৰ পৰা এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয় আজি ডিপুৰ মাৰৈ বিবাহ ভৱনৰ পৰা জিলা আয়ুক্ত কাৰ্যালয়লৈকে প্ৰতিবাদী সমদল বাহিৰ কৰা হয় প্ৰতিবাদকাৰীসকলে বিভিন্ন শ্লোগান দিয়াৰ লগতে বাংলাদেশত হিন্দুসকলৰ ওপৰত চলা নিৰ্যাতন কোনো পক্ষে মানি লোৱা নহ'ব বুলি উল্লেখ কৰে প্ৰয়োজন বাহতঃ প্ৰতিবাদ অধিক তীব্ৰতৰ কৰি তোলাৰ অংকাৰ প্ৰদান কৰে লোকৰ জাগৰণ মঞ্চৰ নেতাসকলে তেওঁলোক মণিপুৰৰ পৰা আহি আমাৰ ইয়াত কাৰ্বি আংলঙত এতিয়া থিতাপিলি উৰুৱাটো অতি দুখজনক কথা গতিকে মণিপুৰত যি হৈছে আমি কাৰ্বি আংলঙত দুনাই আৰু সেই পৰিৱেশ আমি সৃষ্টি হ'বলৈ নিদিওঁ সেইটো আমি আজি লোকজাগৰণ মঞ্চৰ গোটেই অসমৰ গোটেই অসমত আজি যেনেকৈ চলি আছে গোটেই অসমত চলি আছে বাংলাদেশৰ সংঘালঘুৰ ওপৰত সংঘালঘু মানে তাত বিশেষকৈ মানে হিন্দু বুলি নহয় বৌদ্ধ আছে খ্ৰীষ্টান আছে সংখ্যালঘু যিমান আছে সকলোৰে ওপৰত যি যি অত্যাচাৰ চলি আছে সেইটো আমি সমগ্ৰ ভাৰতবৰ্ষত সমগ্ৰ অসমতে আমি ইয়াত প্ৰটেষ্ট কৰিছোঁ আজি আমি যি প্ৰতিবাদ কৰিছোঁ আজি কাৰ্বি আংলঙতো সেই প্ৰতিবাদ আমি জাৰি ৰাখিছোঁ আৰু আজি আমি ডিচিক মেম'ৰেণ্ডল নিবলৈ গৈ আছোঁ গতিকে আমি যিকোনো প্ৰকাৰে বাংলাদেশত যি সংখ্যালঘুৰ ওপৰত অত্যাচাৰ চলি আছে কাইলৈ আমাৰ ওপৰত যে নহ'ব কি মানি আছে গতিকে মধ্য কাৰ্বি আংলঙৰ পৰা বিভিন্ন হিন্দু ধৰ্মীসকল সনাটনীসকল এক লগত একত্ৰিকৰণ হৈছোঁ আৰু আমি উপযুক্ত মহাদয়ক এই আমাৰ ফালৰ পৰা যিটো বেদনা বেদনা এইটো লিখিছোঁ আৰু ইউনু চৰকাৰৰ ওপৰত এটা আমাৰ এইটো আমাৰ জিলা বাইদেউক জমা কৰিম জমা কৰি পেলাই আজি বাইদেৱে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ ওপৰত পঠক পঠাই পেলাই আমাক বাংলাদেশৰ যে এই কণ কণ শিশুবিলাক নাৰীবিলাক নিৰ্যাতন হৈ আছে ধৰ্মীয় সং সংগঠনবিলাক ভাঙি আছে মন্দিৰবিলাক ভাঙি আছে স্কণ বেণ্ড কৰিব দিছে এই স্কন বেণ্ড কৰিব আমি নিদিওঁ আৰু আমি বাংলাদেশক আজি ইয়াৰ পৰা হিন্দুবিলাক জাগৃত হৈছে আৰু জাগৃত হৈ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক এই মনোনয়ন পত্ৰখন যাব এই পত্ৰখন আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক দিয়াৰ উদ্দেশ্য এটাই তেওঁ ৰাষ্ট্ৰসংঘক ৰাষ্ট্ৰসংঘত এইটো জনাব লাগে যে মানুহৰ ওপৰত অত্যাচাৰ এইটো বন্ধ কৰিব লাগে কিলিং বন্ধ কৰিব লাগে যেনেকৈ আজি নাৰী হত্যা কৰি আছে যেনেকুৱা মানুহ হত্যা কৰি আছে এইটো ক'তো ক'তো কাণ্ট্ৰিত হোৱা নাই এই কাণ্ট্ৰিত বস্তুটো আমি আজি বন্ধ কৰিব লাগে আমি এইটোৱে আজি এই আমি সকলোৱে হিন্দু ভাই ভাই চব এক লগত আহি আমি উপায়ুক্তা বাইদেউক এইটো জমা কৰিম আৰু আপোনালোকৰ এটা অনুৰোধ আপোনালোকৰ যি হ'ব আমাৰ ফালৰ পৰা এইটো আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক এইটো প্ৰেৰণ কৰিবৰ কাৰণে সাহায্য কৰিব আৰু এই নিউজটো আপোনালোকে চবেই চবে ঘৰে ঘৰে যাওক এইটো অনুৰোধ কৰিছোঁ আমি সকলোৱে আহি এই আমাৰ বাইদেউবিলাক আমাৰ ধৰ্মীয় অনুষ্ঠানৰ পূজাৰীবিলাক আমাৰ এই ৰংপুৰ হাওৰাগত পৰা অহা আমাৰ হিন্দু ধৰ্মীবিলাকক সকলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আমাৰ এই পৰিস্থিতিত হোৱাৰ যিটো আমাৰ ইহঁতো নহওক কেলৈ আমাৰ অসমতো বহুত মুছলিম মানুহ আহি পৰিছে এইটোৱে আমাৰ ওপৰত নহওক আমাৰো অত্যাচাৰ বন্ধ কৰক আচ্ছা নট অনলি ফৰ দ্য হিন্দু পিপুল্ছ ইন বাংলাদেশলি বাই হেল্পিং অফ আৱাৰ নাইবাৰ কণ্ট্ৰি প্ৰাইম মিনিষ্টাৰ উই হেভ চেণ্ড থ্ৰো দি মেমোৰিয়ুড বি চেণ্ড টু দ্য প্ৰাইম মিনিষ্টাৰটলি দা পিছ ইন বাংলাদেশ থেংক ইউ নো নণিপুৰ নো ডেট প্ৰব্লেম দেশ উন্নট গণিপুৰ চিটুশ্যন বাটি ইন বাংলাদেশ দা এট্ৰিটি অফ দা ইনহ্যুমেনিটি এক্ট দুড বি ষ্টপ ইয়েটল ডেট ইজ আৱাৰ ডিমাণ্ড থেংক ইউ